हेलो गाइस टेरটো দেখি আমাৰ একদম টেঙা খাবলৈ মন গ'ল যেহেতু ৰবাব টেঙা খাবলৈ একো নাই সেইকাৰণে কমলা টেঙা আছিলে কমলাকে খাবলৈ ল'লোঁ আপোনালোকক দেখাওঁ ব'লকচোন আপোনালোকে বাৰু কমলা খাইছে নে ৰ'দত বহি বহি আমাক ক'বচোন দেই আমি মানে চাহতে খাইছোঁ আৰু ৰ'দটো অকণমান ডাঙৰকৈ দিছে সেইকাৰণে ৰবাব দেখি মোৰ ওচৰত থাকিছোঁ কিনো সেইটো নহ'লে দেখিছেনে গাছ খাই আছে ইজনী ভাগত অকল অকণমানহে পৰিলে গাছ একদম কমকৈ দিছে খাবলৈ খগে নাইদিয়া